7ৰ সমূহ ছাত্ৰ-ছাত্ৰীলৈ আদৰণি জনাইছোঁ। এয়া তোমালোকৰ লেসন 4 এইটো কাইণ্ডনেছ দয়াৰ ওপৰত। তোমালোকে যদি প্ৰথম ফটোখন চোৱা, ইয়াত 4গৰাকী ব্যক্তি আছে, তাৰে 2গৰাকী ভেণ্ডৰ্ছ ফ্ৰম কাশ্মীৰৰ পৰা অহা বিক্ৰেতা। তেওঁলোকে শ্বল, কাৰ্পেট, পৰ্চ এইবিলাক বস্তু ঠাণ্ডাৰ দিনত বিক্ৰী কৰিবলৈ আহে আৰু গোটেই দিনটো এনেকৈ ভ্ৰমি ফুৰে বস্তু বিকিবলৈ। আৰু ৰাতিপুৱা খাই আহি গোটেই দিনটো নোখোৱা নোলোৱাকৈ চিঞৰি বস্তু বেচাৰ বাবে মানুহৰ ঘৰে ঘৰে ৰাস্তাই ঘূৰি ফুৰে। আৰু এই দুখখিনি এজন ল'ৰাৰ ব্ৰাদাৰ ইন ল ভিনদৌৱে এইটো সহ্য কৰিব পৰা নাই। গতিকে যদিও বস্তুটো তেখেতে নিকিনে, তেখেতে জাষ্ট বস্তুটো কিনিম বুলি তেওঁলোকক মাতিছে, কিন্তু বস্তুটো নিকিনে, তেওঁলোকক খুৱাই দুৱাই ধুনীয়াকৈ পঠাই দিব। এই গোটেই কাহিনীটো এইটোৰ ওপৰত। এতিয়া প্ৰথম যিখিনি লেচনটোৰ আৰম্ভণিতে দিছে, ডু ইউ হেভ পিপল কামিং টু ইউৰ হাউচ টু চেল ডিফাৰেণ্ট থিংছ? তোমালোকৰ ঘৰত বস্তু বেচিবলৈ মানুহ আহিনে? In groups, share your experiences of how you feel about such people. এনেকুৱা মানুহবিলাকৰ বিষয়ে তুমি কি ভাবা? গ্ৰুপত আলোচনা কৰা। Do you offer them tea? তেওঁলোকক তুমি চাহ খাবলৈ যচানে? Here is a story about a family who was visited by 2 Kashmiri vendors. কাশ্মীৰৰ 2জন বিক্ৰেতা. And what happened between them? এই পৰিয়ালটো আৰু এই ভেণ্ডৰ্ছৰ মাজত কি ঘটনা হৈছিল, এই কাইণ্ডনেছ নামৰ যিটো গল্প, এই গল্পটোৰ জৰিয়তে আমি তোমালোকক জনাম। এতিয়া এইটো তোমালোকৰ ৰিডাৰ্ছ ডাইজেষ্ট বুলি এখন মাহেকীয়া আলোচনী আছে, ছাত্ৰ ছাত্ৰীৰ বাবে ওলায়। সেইটো এই ৰিডাৰ্ছ ডাইজেষ্ট মেগাজিনৰ পৰা এই গল্পটো লোৱা হৈছে, 2011 চনৰ এডিশ্যন সংস্কৰণৰ পৰা। Every year when the rainy season comes to an end and winter is about to begin, Kashmiri vendors arrive at the city. বাৰিষা কাল শেষ হোৱাৰ লগে লগে শীতকালৰ আৰম্ভণিত কাশ্মীৰৰ বিক্ৰেতাবিলাক চহৰত আহে। They travel around the city to sell their handcrafted shawls, purses, blankets, even carpets. shawls, purse, পইচা লোৱা, কম্বল আৰু ফ্ল'ৰত পৰা কাৰ্পেটছ বিক্ৰী কৰিবলৈ আহে। It's a hard life for these vendors. এই বিক্ৰেতাবিলাকৰ কাৰণে এইটো এটা খুব কঠিন জীৱন। Their hardship does not end with their long journey from Kashmir to the city. অকল কাশ্মীৰৰ পৰা চিটিলৈকে কঠোৰতা নাথাকে। ইনফেক্ট আচলতে ইট ইজ জাষ্ট দ্য বিগিনিং, এইটো আৰম্ভণি। দে ষ্টে এট চিপ হোটেলছ। অকল ভ্ৰমি ফুৰাই নহয়, সিহঁতে কম দামী হোটেলতো থাকে কষ্টত। এণ্ড ৰুম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীটছ অল ডে। চহৰৰ ৰাস্তাত গোটেই দিনটো ঘূৰি ফুৰে। দে আৰ বেন টু ইট দ্য লোড অন দেয়াৰ বেকছ। পিঠিত ওজন লৈ ঘূৰি ফুৰে। শ্বাউটিং দেয়াৰ ৱেৰ। বস্তুবিলাকৰ কৈ চিঞৰে। দে লুক ফৰ বায়াৰ্ছ। বিক্ৰেতা কিনা মানুহৰ বাবে সিহঁতে চাই থাকে। আই উড হেভ নেভাৰ ন'ন অল দিছ ইফ ইট ৱেৰ নট ফৰ এ চান্স মিটিং উইথ এ কাপল অফ কাশ্মীৰী ভেণ্ডৰ্ছ এট মাই ব্ৰাদাৰ ইন লজ হাউচ। মোৰ ভিনদৌৰ ঘৰত যদি এই কথাটো নেদেখিলোহেঁতেন, মই কেতিয়াও অনুভৱ কৰিব নোৱাৰিলোহেঁতেন। উই ৱেৰ চিটেড ইন মাই ব্ৰাদাৰ ইন লজ বাৰাণ্ডা ৱেন 2 Kashmiri vendors who looked like father and son came in. দেউতাক পুতেক যেন দেখা 2জন কাশ্মীৰৰ বিক্ৰেতা সোমাই আছিল যেতিয়া মই ভিনদৌৰ ঘৰৰ বাৰাণ্ডাত বহি আছিলোঁ। The younger man carried a bundle on his back. ডেকাজনে পিঠিত বোজা আনিছে। While the other frail
and old অন্যজন দুৰ্বল আৰু বুঢ়া দেউতাকে হ'ব called attention to their wares in a sufficiently loud voice তেওঁলোকৰ বস্তুবিলাকৰ বিষয়ে চিঞৰি আছে Kashmiri shawls এনেকে I was surprised when my brother-in-law called the vendors in মোৰ ভিনদেউৱে যেতিয়া তেওঁলোকক ভিতৰলৈ মাতিছিল মই আচৰিত হৈছিলোঁ I was sure that মই নিশ্চিত আছিলোঁ যে he needed nothing from them একো নালাগে তেওঁলোকৰ পৰা but he began examining their shawls and short jackets ইহঁতে নিজৰ শলবিলাক এনেই পৰীক্ষা কৰিব আৰু জেকেটবিলাকো চাব His wife my master who was in the kitchen got busy making tea মোৰ ভনীয়ে চাহ বনাবলৈ কিচেনত ব্যস্ত আছে she knew that her husband wouldn't buy anything from vendors মোৰ হাজবেণ্ডে যে একো নিকিনে তাইও এইটো জানিছিল তেওঁৰ হাজবেণ্ডে I felt sorry for them দুখ লাগিছিল তেওঁলোকৰ বাবে when my brother-in-law asked me to buy something কিবা কিনিবলৈ যেতিয়া মোক ভিনদেউৱে কৈছিল I politely declined মই হেতু নুই কৰিছিলোঁ decline he often started chatting with the vendors and about their families and their homelands সিহঁতৰ বিষয়ে পৰিয়াল আৰু নিজৰ জাগাৰ বিষয়ে কথা পাতিছিল মাতৃভূমি as they narrated the details of their different lives I felt sad and guilty at being a party of such behavior এনেকুৱা বিভিন্ন ধৰণৰ জীৱন বৈষম্যৰ কথা জানি ব্যৱহাৰৰ কথা জানি মই I felt sad মোৰ দুখ লাগিছিল আৰু দুখী অনুভৱ হৈছিল but my brother-in-law suddenly called out of his wife and asked her to serve visitors something to eat মোৰ ভিনদেউৱে পাকঘৰৰ পিনে চিঞৰিছিল আৰু তেওঁলোকক কিবা খাবলৈ দিবলৈ দিছিল since they would be hungry যিহেতু ভোক লাগি থাকিব পাৰে she quickly brought some food into the baranda খানাৰ বাবে আনিল and vendors hesitated initially ইতস্তত বোধ কৰিছিল নাখাও বুলি ক'বলৈ খুজিছিল but agreed to eat when my brother-in-law insisted মোৰ যেতিয়া ভিনদেউৱে জোৰ কৰিছিল খাইছিল after a hearty meal they left promising to bring better things next year খোৱাৰ পিছত মৰম লগা খোৱাৰ পিছত অহা বছৰ ভাল খানা আনিম বুলি বিদায় লৈছিল it was then that my brother-in-law spoke to me তেতিয়া মোৰ ভিনদেউৱে মোক কৈছিল I am well aware of hardship faced by these Kashmiri vendors তেওঁলোকৰ দুখ কষ্টৰ কথা মই ভালদৰে জানো he said তেওঁ কৈছিল এইটো হৈছে ডাইৰেক্ট নেৰেশ্যন ইয়াক ইনডাইৰেক্ট কেনেকৈ কৰাব লাগে মই শিকাই দিম এনেকৈ হ'ব he said that he was well aware of the hardship faced by those Kashmiri vendors এইটো ইনডাইৰেক্ট as I looked at them still confused মই বিমোৰত পৰিছিলোঁ তেওঁলোকৰ পিনে চাই they eat in the morning and spend the rest of the day roaming around the city on foot খোজকাঢ়ি গোটেই চিটি ৰাতিপুৱা খাই ঘূৰি ফুৰে অকল hungry and thirsty ভোক আৰু পিয়াহত when I saw them মই যেতিয়া I wanted to offer them food but they have their pride মই খানা দিবলৈ ক'লে সিহঁতে ডাইৰেক্ট নাখাব সিহঁতৰ এটা নিজৰ সত্তা আছে গৌৰৱ আছে they would never accept anything unless I pretended I was interested in their wares মই যদি তেওঁলোকৰ কাপোৰ কানিত ইণ্টাৰেষ্ট থকা বুলি ভাও নুজুৰিলেহেঁতেন তেওঁলোকে নাখালেহেঁতেন so I had to make the offer of the food look unplanned মই এই খানাটোৰ বাবে এটো পৰিকল্পনা কৰিবলগীয়া হৈছিল এতিয়া কিছুমান প্ৰশ্ন আছে মই প্ৰশ্নোত্তৰবিলাক তোমালোকক দিম তথাপি মই বুজাই দিছো চাবা when do the Kashmiri vendors travel
to cities to sell their goods. কেতিয়া চিটিত যায়? When the rainy season ends and the winter season begins, then they proceeds to the city. Why is it a hard life for the Kashmiri vendors? Because they roam about the cities shouting for buyers for the whole day, eating in the morning only and remaining hungry and thirsty for the whole day. Why was the author surprised when his brother-in-law called the vendors? The author was surprised because his brother-in-law wouldn't buy anything from the vendors. He was just passing time by seeing the wares of the vendors. I felt sad and guilty at being a party of such behavior. গতিকে মোৰ দুখ লাগিছিল. What does the word party mean here? The party mean here the vendors. And what kind of behavior did he refer to? The behavior of pretending buying the wares. Who was kind? Brother-in-law was kind. What was his deed of kindness? His deed of kindness was to let the vendors eat something. Who was traveling, becoming thirsty and hungry. আৰু মই কুৱেশ্যন এতিয়া তোমালোকে এই বক্সত যে দিছে এই বাক্যকেইটা পঢ়িবা. ask the vendors to show their goods travel from Kashmir to different cities. ইয়াত the Kashmiri vendors কোনখিনি কথা কৈছে আৰু ব্ৰাদাৰ ইন লয়ে কোনখিনি কথা কৈছে এই বক্সটোত তোমালোকে এপ্ৰপ্ৰিয়েটলি ভৰাব লাগে. টোটেল 8টা সেন্টেন্স আছে, 4টা ইয়াত হ'ব, 4টা. ask the vendors to show their goods. ব্ৰাদাৰ ইন লয়ে কৈছে এইটো ইয়াত হ'ব ask the vendors to show their goods. travel from Kashmir to different cities. এইটো কোনে কৰিছে? Kashmiri vendors travel from. গতিকে এইখিনি গোটেইখিনি ইয়াত প্লেস কৰিবা. Thank you.